যোৱা কালি কংগ্ৰেছ দলে এটা বিতৰ্ক কৰিব চেষ্টা কৰিছিল যে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক ভ্ৰমণৰ নিৰাপত্তাৰ খৰচো এতিয়া অসমৰ ৰাইজে ৰাইজে বহন কৰিব লাগিব মই কংগ্ৰেছ দলক এটা প্ৰশ্ন সুধিব খোজোঁ মই যেতিয়া ঝাৰখণ্ড যাওঁ বিহাৰ যাওঁ ইউ পি যাওঁ মোৰ সকলো খৰচ কোনে বহন কৰে ভাৰতীয় জনতা পাৰ্টীয়ে বহন কৰে কিন্তু নিৰাপত্তা দিয়াটো এখন চৰকাৰৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে হওক বা আন বিৰোধী ৰাজনৈতিক দলকে হওক নিৰাপত্তাৰ খৰচ কোনে কৰিব কাৰ ভাগ্যত এই খৰচ যায় কেনেকৈনো তাৰ খৰচ হ'ব এই কথাবিলাকত আমি মাতোঁ নামাতোঁ কাৰণ মোকতো নিৰাপত্তাৰ প্ৰয়োজন নাই মানুহৰ মৰমত মই থাকোঁ চৰকাৰে ভাবে মোক নিৰাপত্তাৰ প্ৰয়োজন আছে চৰকাৰে দিব নিৰাপত্তা লৈ মইতো একো কৰিব নোৱাৰোঁ মোক কিয় নিৰাপত্তা লাগে মইতো অকলেই থাকিব পাৰোঁ আৰু মুখ্যমন্ত্ৰীৰ আসনখন সদায়তো মোৰ লগত নাথাকে সদায়তো ইমান চিকিউৰিটিও মোৰ লগত নাথাকে চিকিউৰিটি হিমন্ত বিশ্ব শৰ্মাক নিদিয়ে চিকিউৰিটি অসমৰ মুখ্যমন্ত্ৰীজনক দিয়ে এতিয়া মই এটা প্ৰশ্ন সুধিব খোজোঁ মইতো অসমৰ মুখ্যমন্ত্ৰী যোৱা কালিলৈকে ৰাহুল গান্ধীৰ দায়িত্ব কি আছিল ছোনিয়া গান্ধীৰ দায়িত্ব কি আছিলে মল্লিকাৰ্জুন খাৰ্গেৰ দায়িত্ব কি আছিলে প্রিয়ংকা গান্ধীৰ দায়িত্ব কি আছিলে কিন্তু তেখেতসকল অসমত আহিলেও যেতিয়া অসমত আহিলে তেওঁলোকৰ নিৰাপত্তাৰ খৰচ জানো অসম চৰকাৰে বহন নকৰে আজি কংগ্ৰেছ দলে অলপ সময়ৰ কাৰণে চিন্তা কৰক ৰাহুল গান্ধীয়ে যেতিয়া ভাৰত জোৰো ন্যায় যাত্ৰা চলাইছিলে তাৰ নিৰাপত্তাৰ খৰচ কোনে বহন কৰিছিল তেওঁতো অসমৰ মুখ্যমন্ত্ৰীও নহয় অসমৰ মুখ্যমন্ত্ৰীক নিৰাপত্তা দিয়াৰ দায়িত্ব অসম চৰকাৰে ল'ব কিন্তু ৰাহুল গান্ধীক নিৰাপত্তা দিয়াৰ খৰচ অসমৰ ৰাইজে কিয় বহন কৰিব কিন্তু আমি বহন কৰিব লাগিব কাৰণ সেয়া ৰাষ্ট্ৰৰ দায়িত্ব ৰাহুল গান্ধীয়ে যেতিয়া গোটেই ভাৰততে ভাৰতজোৰে ন্যায় যাত্ৰা কৰিছিল ভাৰতৰ সেই চৰকাৰসমূহেতো ৰাহুল গান্ধীক নিৰাপত্তা প্ৰদান কৰিছিল ক'ব গ'লে সমগ্ৰ ভাৰততে তেওঁ ন্যায় যাত্ৰা কৰিছিলে কংগ্ৰেছ দলে ভাবি চাব লাগে যে যদি মুখ্যমন্ত্ৰী নিৰাপত্তাৰ খৰচ চৰকাৰে দিব নোৱাৰে তেতিয়াহ'লে ৰাহুল গান্ধীৰ নিৰাপত্তাৰ খৰচো চৰকাৰে দিব নোৱাৰে তাৰমানে অহাবা ৰাহুল গান্ধী অসমত আহিলে তেখেতৰ নিৰাপত্তাৰ ক্ষেত্ৰত ব্যয় হোৱা খৰচৰ হিচাপটো আমি কি ৰাজীৱ ভৱনলৈ পঠাই দিম নেকি ৰাজনীতি ইমান তলত গৈ নহয় মই কংগ্ৰেছ দলক বিনম্ৰতাৰে অনুৰোধ কৰিম অসমৰ বিধানসভাৰ নিৰ্বাচন দুহেজাৰ ছাব্বিছলৈকে আছে বহু কাম আমি কৰিবলৈ বাকী আছে ৰাইজে সিদ্ধান্ত ল'ব সময়ত দুবছৰ আগৰ পৰা ইমান চিন্তা কৰি ৰাতি টোপনি নোহোৱা কৰাৰ কোনো কাৰণ থাকিব নোৱাৰে প্ৰতিজন ৰাজনৈতিক নেতা নিৰাপত্তাৰ দায়িত্ব ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰে একৰ্ডিংটো ফেড পাৰ্চেপশ্যন মই আশা কৰোঁ যে নিৰাপত্তা আদি বিষয়ক লৈ কংগ্ৰেছ দলে যাতে ৰাজনীতি নকৰে